মাতৃৰ মৃতদেহৰ হতে এটা বছৰ শুনিয়ে হয়তো আপুনি আচৰিত হৈছে হয় আপুনি মই কল্পনা কৰিব নোৱাৰা এক ঘটনা সম্ভৱ বা বাস্তৱায়িত কৰি দেখুৱালে দুগৰাকী জীয়ৰীয়ে মাতৃৰ মৃত্যুৰ যন্ত্ৰণা বা মৃত্যুৰ বেদনা তেওঁলোকে সহ্য কৰিব নোৱাৰিলে আৰু সেয়েহে মাতৃৰ মৃতদেহৰ সৈতে এটা বছৰ কটালে দুগৰাকী জীয়ৰীয়ে এই ঘটনা উত্তৰ প্ৰদেশৰ বাৰাণসীৰ এই ঘটনা পোহৰ দেখাৰ লগে লগে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ দেশতে সমগ্ৰ দেশ জোকাৰি যোৱা ঘটনা সংঘটিত হৈছে মাতৃৰ মৃতদেহক তেওঁলোকে সৎকাৰো নকৰিলে বা তেওঁলোকে কাকো নজনালেও যে মাতৃৰ মৃত্যু হৈছে এই ঘটনা গাপ দি ৰাখিলে দুই জীয়ৰীয়ে আৰু মাতৃক জীৱিত ৰূপতেই তেওঁলোকে ৰাখিবৰ চেষ্টা কৰিলে মনৰ মাজত আৰু সেই মৃতদেহক তেওঁলোকে সৎকাৰ নকৰি তেওঁলোকৰ লগতে ৰাখি কটালে এটা বছৰ 2022 বৰ্ষৰ ডিচেম্বৰত এগৰাকী মহিলাই মৃত্যু সাৱটি লৈছিল উত্তৰ প্ৰদেশৰ এই ঘটনা শুনি এতিয়া গাৰ্ণুম কিউৰি উঠিছে সকলোৰে উষা তিৱাৰী নামৰ এই মহিলাগৰাকীৰ মৃত্যু হৈছিল 2022 বৰ্ষৰ ডিচেম্বৰ মাহত আৰু উষা তিৱাৰীৰ এই মৃত্যু সহ্য কৰিব পৰা নাছিল তেওঁৰ দুই জীয়ৰীয়ে আৰু সেইবাবে দুগৰাকী জীয়ৰী পল্লৱী আৰু বৈষ্ণৱীয়ে মাতৃৰ মৃতদেহৰ সৈতে 365টা দিন অতিবাহিত কৰিলে এই ঘটনা কোনেও জনা নাছিল যে বন্ধৰ কোঠাৰ ভিতৰত বা বন্ধৰ ঘৰৰ ভিতৰত কি সংঘটিত হৈ আহিছে এই কথা পোহৰলৈ আহিল যেতিয়া উষা দেৱীৰ ভগ্নীয়ে যেতিয়া তেওঁৰ বায়েকক সাক্ষাৎ কৰিবলৈ আহিল সেই সময়ছোৱাত দুগৰাকী জীয়ৰী উপস্থিত আছিল ঘৰত তেওঁলোকে তেওঁলোকৰ মাতৃৰ সৈতে যোগাযোগ কৰিবলৈ দিয়া নাছিল তেওঁলোকৰ মাহীয়েকক তেওঁলোকক বিভিন্ন কথা কৈ কৈছিল যে মাৰ বৰ্তমান শাৰীৰিক অৱস্থা ঠিক নহয় মাৰ অসুখ হৈ আছে গতিকে এতিয়া সাক্ষাৎ কৰিবলৈ আমি দিব নোৱাৰোঁ বিভিন্ন কথা তেওঁলোকে কৈছিল কিন্তু উষা দেৱীৰ ভগ্নীয়ে এই সকলো কথা উকান কৰি গৈছিল যিহেতু বিগত এটা বছৰ ধৰি বায়েকৰ সৈতে তেওঁৰ মত বিনিময় হোৱা নাছিল বা ফোনতো তেওঁ পোৱা নাছিল আৰু সেইবাবে ঘৰৰ ভিতৰত বায়েক সুস্থ অৱস্থাত আছেনে নাই তাকে চাবলৈ আহিছিল নিজৰ স্বামীৰ সৈতে এইগৰাকী ভগ্নী আৰু পৰৱৰ্তী সময়ত এই সমগ্ৰ ঘটনা পোহৰলৈ আহে স্থানীয় আৰক্ষী বিষয়া শিৱকান্ত মিশ্ৰই সংবাদ মাধ্যমৰ আগত জনাইছে যে দুয়োগৰাকী ভগ্নীয়ে মাতৃৰ মৃতদেহটো ভিতৰতে ৰাখিছিল আৰু যেতিয়া আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় দুৱাৰ ভাঙি ভিতৰত প্ৰৱেশ কৰে তেতিয়া দেখিলে যে মহিলাগৰাকীৰ মৃতদেহ এনেদৰে বিচনাত শুই থকা অৱস্থাত বা পৰি থকা অৱস্থাত আছে আৰু তেতিয়া দুয়োগৰাকীয়ে উল্লেখ কৰিছে যে দুই জীয়ৰী উল্লেখ কৰিছে যে মাতৃ বহুদিন ধৰি তেওঁলোকৰ মাক বহুদিন ধৰি অসুস্থ হৈ আছিল আৰু সেই অসুস্থতা বা সেই বেমাৰৰ চিকিৎসা কৰিবলৈ তেওঁলোকৰ হাতত পৰ্যাপ্ত পৰিমাণে ধন নাছিল আৰু সেই ধনৰ অভাৱৰ বাবেই মাতৃৰ বিয়োগ হ'ল পল্লৱীয়ে স্নাতক ডিগ্ৰী কৰি থকাৰ লগতে বৈষ্ণৱী হৈছে হাইস্কুল শিক্ষান্ত ছাত্ৰী আৰক্ষী বিষয়াগৰাকীয়ে উল্লেখ কৰিছে যে পল্লৱী আৰু বৈষ্ণৱীৰ পিতৃ ৰামকৃষ্ণ পাণ্ডে তেওঁ লক্ষ্ণৌত থাকে আৰু বহুদিন ধৰি তেওঁলোকৰ পৰিয়ালৰ সৈতে পিতৃৰ যোগাযোগ নাছিল কিবা কথা দুয়োৰে মনোমানিলে হৈছিল আৰু সেইবাবে তেওঁলোকৰ বিচ্ছেদ হৈছিল আৰু উষা তিৱাৰী 52 বছৰীয়া মহিলা যিগৰাকীৰ ইতিমধ্যে মৃত্যু হৈছে তেওঁৰ এখন প্ৰসাধনৰ বিপণী আছিল এখন কছমেটিক দোকান আছিল কিন্তু কোভিড পেণ্ডেমিকৰ বাবে 2019 বৰ্ষত সেই দোকানখন বন্ধ হৈ পৰিছিল যাৰ ফলত তেওঁলোকৰ পৰিয়ালটো চলিবলৈ কোনো ধৰণৰ জীৱিকাৰ উপায় নাছিল অৰ্থাৎ তেওঁলোকৰ টকা পইচা নাছিল অভাৱে অভাৱ অভিযোগে দেখা দিছিল তেওঁলোকক আৰু বাৰে বাৰে এনেধৰণৰ অভাৱ অনাটনৰ মাজতেই মাতৃয়ে যেনে তেনে তেওঁলোকৰ এই তিনিজনীয়া পৰিয়ালটো পোহপাল দি আছিল কিন্তু যেতিয়া মাতৃয়ে এনেদৰে ৰোগত আক্ৰান্ত হ'ল বা তেওঁৰ বেমাৰ হ'ল মাতৃৰ সেই চিকিৎসা কৰিবলৈ দুয়োগৰাকী জীয়ৰীৰ হাতত টকা পইচাৰ অভাৱ হ'ল তেওঁলোকে ভাবিলে যে মাতৃয়ে আমাৰ বাবে ইমান কষ্ট কৰিছে গতিকে আমি আমাৰ মাক কেতিয়াও মৰিবলৈ নিদিওঁ আমি আমাৰ কাষতে মাক সদায় জীৱিত অৱস্থা ৰাখিম অৰ্থাৎ সদায় তেওঁৰ মৃত্যু হৈছে যদিও আমাৰ বাবে সদায় মা জীয়াই থাকিব আৰু সেই উদ্দেশ্য বা সেই ধাৰণা কৰিয়েই দুই জীয়ৰীয়ে মাতৃৰ মৃতদেহ তেওঁলোকৰ লগতে ৰাখিলে সৎকাৰ কৰিবলৈ নিদিলে পৰিয়ালৰ লোকক যি কি নহওক উষা তিৱাৰীৰ মৃতদেহ এতিয়া আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে কিন্তু অৰ্থৰ অভাৱৰ বাবে এনেদৰে মাতৃৰ চিকিৎসা কৰিব নোৱাৰি মাতৃৰ মৃতদেহৰ সৈতে এটা বছৰ কটোৱা এই দুই জীয়ৰীৰ কাণ্ডই এতিয়া হতচকিত কৰি তুলিছে সচেতন মহলক এই ঘটনাক বহুলোকে ধিক্কাৰ গঞ্জনা দিয়াৰ লগতে বহুতেও কিন্তু সমবেদনা প্ৰকাশ কৰিছে দুই জীয়ৰীয়ে যে কেনেদৰে নিজৰ মাতৃক
মৰিবলৈ নিদি বা সৎকাৰ নকৰি নিজৰ লগতে জীয়াই ৰখাৰ এক চেষ্টা কৰিছিল সেয়া তেওঁলোকৰ বাবে আছিল আচলতে এক অভিশাপস্বৰূপ তথাপিও তেওঁলোকে সেয়েহে মাতৃক নিজৰ মাজতে জীয়াই ৰাখিব বিচাৰিছিল আৰু সেইবাবেহে তেওঁলোকে এই মৃতদেহটো সৎকাৰ নকৰি নিজৰ লগত ৰখা বুলি উল্লেখ কৰিছিল।